Okay, so hello everyone. So in this video we are going to solve a problem. This is related to group theory. Tomorrow saba question to KDS is a set of all 3 cross 3 matrices of the form this is a group with respect to multiplication. আমি show কৰিব লাগে. So এটা set দিয়া আছে য'ত কি থাকে তো all 3 cross 3 types of matrices থাকে যাৰ structure টো দিয়া আছে এনেকুৱা ধৰণে তো elements বিলাকৰ structure টো কেনেকুৱা 1 a b 0 1 c 0 0 1 so ইয়াৰে a element to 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 তো এই গোটেইখিনি element fixed হয় তো ইয়াতে arbitrary element কি হয় 1 a b আৰু c ঠিক আছে তো a b c টোক আমি ভেৰি কৰি পেলাই আমি মেট্ৰিক্সবোৰ কনস্ট্ৰাক্ট কৰিব পাৰোঁ ঠিক আছে তো আমি সলিউশনটো চোৱা তোমালোকে ফাৰ্স্ট আমি ক্লোজাৰ প্ৰপাৰ্টিটো চাম তো গ্ৰুপ হ'বলৈ হ'লে তো চাৰিটা প্ৰপাৰ্টি স্যাটিসফাই হ'ব লাগে তো নম্বৰ 1 ইজ ক্লোজাৰ তোমালোকে জানা নম্বৰ 2 ইজ কি হয় associativity law হল কৰিব লাগে with respect to the given binary operation then number 3 property হৈছে কি existence of identity then আমি চাৰি নম্বৰ প্ৰপাৰ্টিটো যদি ইম্পৰ্টেন্ট হয় তো existence of inverse so এইকিটা আমি প্ৰপাৰ্টি হল হিচাপে আমি চাম so one by one আমি চাম তো ক্লোজাৰ প্ৰপাৰ্টিৰ কাৰণে আমি এই সেটটোৰ পৰা দুটা এলিমেন্ট কনসিডাৰ কৰিছো তো নম্বৰ first element is what a1 আমি কনস্ট্ৰাক্ট কৰিছো আৰু ইয়াক আমি কনস্ট্ৰাকশনটো কেনেকুৱা ধৰণে কৈছো চোৱা এই তিনটা এলিমেন্টৰে আমি ভেৰি কৰিব পৰা আমাৰ ফ্ৰীডম আছে গতিকে আমি কনস্ট্ৰাক্ট কৰিছো কেনেকৈ a1 a1 b1 then 0 1 c1 and 0 0 1 then similarly a2 আমি কনস্ট্ৰাক্ট কৰিছো কেনেকৈ a1 a2 b2 c2 আৰু বাকিখিনি ফিক্স থাকিব এটা সো a1 a2 কৰোতে আমি ফাইনালি আমি পালো কি সো a এলিমেন্টটো সো ইয়াতে 1 0 0 0 1 এইকেইটা ফিক্স আছে বাট ভেৰি কৰিছে কোড এই পজিশনটো থকা এলিমেন্টটো এই পজিশনটো থকা এলিমেন্টটো এই পজিশনটো থকা এলিমেন্টটো এটা সো a1 a2 বা c1 c2 এই গোটেইবোৰ কি হয় ৰিয়েল নাম্বাৰছ হয় আলটিমেটলি এইবিলাক এড কৰো বা মাল্টিপ্লাই কৰো আলটিমেটলি দিস অল আৰ বিলংস টু দ্য সেট অফ ৰিয়েল নাম্বাৰছ হয় গতিকে তো দিস ইজ ডেফিনেটলি বিলংস টু দ্য সেট এস ঠিক আছে সো ক্লোজাৰ প্ৰপাৰ্টি স্যাটিসফাই হৈ গৈছে নেক্সট ওয়া মেট্ৰিক্স মাল্টিপ্লিকেশন ইজ এসোসিয়েটিভ এটোটো সদায় হোল্ড কৰে তোমালোকে ধৰিব পাৰিছা দেন এক্সিস্টেন্স অফ আইডেন্টিটি সাম তো এভৰি for definition to get for every a belongs to s so there exists an element I 3 cos 3 belongs to s such that it is a into I equal to I into a equal to a hobo for every a belongs to s it is I to structure to কেনেকুৱা হয় তো I structure to কি হয় 1 0 0 0 1 0 and 0 0 1 টাইপৰ তো সেইটো এই সেটটোৰে মেম্বাৰ হয় নে নহয় ডেফিনেটলি হয় তো কেনেকৈ হয় তোমালোকে সেইটো বস্তুটো চাব পাৰা তো I টো কি হয় 1 0 0 0 1 0 0 0 1 ঠিক আছে তো কথাটো হল এতিয়া তোমালোকে ভালকে যদি চোৱা এই পজিশনটো এই পজিশনটো এই পজিশনটো এই পজিশনটো এই পজিশনটো এই পজিশন থকা এলিমেন্ট কিটা ফিক্স থাকিব লাগে তো ডেফিনেটলি ইয়াৰে চোৱা এই পজিশনটো এই পজিশনটো এই পজিশনটো আৰু এই কিটা পজিশনত থকা এলিমেন্ট কিটা ফিক্সই আছে বাট ভেৰি কৰিব কোন কিটা এই পজিশনটোত এই পজিশনটোত এই পজিশনটো থকা এলিমেন্ট কিটাহে ভেৰি কৰিব আৰু since these elements are belongs to the set of real numbers গতিকে real numbers বুলি কোৱা লগে 0 টো আমি লব পাৰো গতিকে identity element of 3 cos 3 type of matrix to ক'ত থাকিব s ত থাকিব s ৰ মেম্বাৰ গতিকে আমি existence of identity টো আমি ধৰিব পাৰিছো ঠিক আছে তো exist কৰিব s ত তো 4 নম্বৰতে হল existence of inverse আমি চাব লাগে existence of inverse ৰ কাৰণে আমি কি কৰিব লাগিব সো প্ৰত্যেকটো এলিমেন্টৰ কাৰণে s ৰ inverse exist কৰে নে নকৰে চাও তো যদি আমি a টো লওঁ সো কেনেকুৱা টাইপৰ সো 1a দেন কি আছিল 1a then b আছিল then 0 1c and 0 0 1 টাইপৰ আছিল s ৰ মেম্বাৰছ বোৰ আৰবিট্ৰাৰি এলিমেন্টৰ স্ট্ৰাকচাৰটো এনেকুৱা ধৰণে আছে এটি এই প্ৰত্যেকটো এলিমেন্টৰ বাবে আমি ইনভাৰ্স পাব লাগিব আৰু সেই প্ৰত্যেকটো এলিমেন্টৰ কাৰণে ইনভাৰ্স তোমালোকে ফাইন্ড আউট কৰিব পাৰিবা সো এ মেট্ৰিক্সৰ ডিটাৰমিনেন্ট কিমান হয় ডিটাৰমিনেন্ট ইজ 1 নন জিৰো গতিকে ইয়াৰ বাবে ইনভাৰ্স এক্সিষ্ট কৰিব ইনভাৰ্স টু ফাইন্ড আউট কৰাৰ কাৰণে টেকনিকটো তোমালোকে জানা মই এটা দীঘল হ'ব ভিডিওটো মই এইটো কাৰণে বনোৱা নাই তোমালোকে ভিডিওটো ওলাবা কি এডজইন্ট অফ এ ওলাবা দেন আমি জানো যে a inverse equal to adjoint of a divided by determinant of a কৰিবলা তোমালোকে যেটো ম্যাট্ৰিক্স পাবা সেই ম্যাট্ৰিক্সটো হৈছে এটো ঠিক আছে 1 minus a sc minus b then 0 then 1 minus c 0 0 1 পাবা কইলে তোমালোকে দেখিছা প্ৰত্যেকটো এলিমেন্টৰ বাবে ইনভাৰ্স এক্সিষ্ট কৰি আছে সো আলটিমেটলি ইনভাৰ্সৰ যেটো ল হয় হেতু হোল কৰি আছে গতিকে আমি ক'ব পাৰো সো দিস ইজ গোইং টু ফৰ্ম এ গ্ৰুপ সো ইন দিস ওয়ে ইউ ক্যান চেক
Okay, so I hope you can understand this problem. So if you have any doubt regarding this question, then you can ask. Okay, so thank you for visiting my channel.